जय हिंद दोस्तों, फ्रॉम आसाम होमगार्ड की खबर आपन लोगों? खबर निश्चय भाल और मोरू भाल बार मजते चलि थंबनेल देखि आपन लोगे निश्चय गम पाइछे। पुनः निजुक्ति दिबले सजू हैछे अहोम सरकारे 32,699 टा पदत और कि विभाग किमान टा पद खाली आछे सकलोबुर मय कम आपनलके भिडिओटो अकनो स्किप नकराके हेखलके चाइ थाकिबो। आरो बहुते मोक कमेन्टत खुदि आसिले जे दादा होमगार्डर पोस्ट ऊलाब निकी, होमगार्डर पोस्ट ऊलाब निकी, सेटो विषय आमी कथा पातिम। आपनलके भिडिओटो अकनो स्किप नकराके हेखलके चाइ थाकिबो। बोलक देनु काजि भिडिओ आमी आरम्भ करू। पुनः निजुक्ति दिबले सजु अहोम सरकार 32,699 टा पदत दिया हबो निजुक्ति। गृह विभाग 4,097 टा पदत दिया हबो निजुक्ति। ए बी यू वि प्लास कमांडर थाकिबो। आरो स्वास्थ्य आरो परियाल कल्याणतो 5,105 टा पदत निजुक्ति। शिक्षा विभाग 10,299 टा पदत निजुक्ति दिब सरकारे। पंचायत आरो ग्रामोन्नयनर 1,174 टा पदत निजुक्ति दिया हबो। आरो तृतीय बर्गर 7,073 टा आरो चतुर्थ बर्गर 4,939 টা পদত হব নিযুক্তি। আৰু 10 ছেপ্টেম্বৰত প্ৰকাশ পাব এই বিজ্ঞাপন। আৰু আপোনালোকে 10 ছেপ্টেম্বৰৰ পৰা পুৰা অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈ যাব আৰু আপোনালোকে অনলাইন কৰিব পাৰিব। গতিকে বহুত ভাল খবৰ, অসম চৰকাৰে বহুতকেইটা বিভাগতে বহুতকেইটা পদ খালি দিছে। আৰু আপোনালোক এতিয়া যোন যোন প্ৰিপেৰেশ্যন হৈ আছে যে এবাৰ অসম চৰকাৰৰ চাকৰিত নিযুক্তি হ'ম বুলি, ভালকৈ আপোনালোকে প্ৰিপেৰেশ্যন কৰক। আৰু গম পালে 10 ছেপ্টেম্বৰৰ পৰা অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈ যাব। আৰু লাষ্টত মই কওঁ যে আমাৰ হোমগাৰ্ডৰ বিষয়ে, আমাৰ বৰ্তমান হোমগাৰ্ডৰ বিষয়ে একো উল্লেখ হোৱা নাই। গৃহ বিভাগত আছে 4,097 পদ খালী আৰু তাত হয়তো এ বি ইউ বি প্লাছ কামাণ্ডো ওলাব পাৰে। আমাৰ আসাম হোমগাৰ্ডৰ বিষয়ে বৰ্তমানলৈকে কোনো আপডেট অহা নাই। আৰু যদি কোনো আপডেট আহে তেনেহ'লে মই নিশ্চয় আপডেট দি দিম। আপোনালোকে কমেণ্টত জনাব আৰু আপোনালোকে যদি কিবা আপডেট পাইছে তেনেহ'লে মোক কমেণ্টত জনাব। বৰ্তমানলৈকে মই তেনেকুৱা কোনো ধৰণৰ আপডেট পোৱা নাই আৰু যিমানখিনি মই পাৰিছোঁ সিমানখিনি আপোনালোকৰ আগলৈ আগবঢ়াই দিছোঁ। আৰু হোমগাৰ্ডৰ বিষয়ে সিমানখিনিয়ে, হোমগাৰ্ডৰ এতিয়ালৈকে বৰ্তমান আপডেট অহা নাই, আহিলে আমি নিশ্চয় জনাই দিম। আৰু সিমানে আছিলে ভিডিঅ'টো, আপোনালোকৰ চাই যদি ভাল লাগিলে তেনেহ'লে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰি দিব। তো আজিলৈ জয় হিন্দ, জয় আই অসম।